সকলোলৈকে নমস্কাৰ জনাইছো তলস্থ শিক্ষা ইউটিউব চেনেললৈ সকলোকে পুনৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো ক্লাছ 10ৰ অসমীয়া পাঠ্যপুথিৰ অন্তৰ্গত 9 নম্বৰ যেটো চেপ্টাৰ ইন্টাৰনেটৰ তিতা মিঠা পাত্ৰ বিষয়ে আজি আমি প্ৰশ্নাৱলীসমূহ আলোচনা কৰিম তেন্তে পলম নকৰা হওক ভিডিঅটো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন চমুকৈ উত্তৰ লিখা দেউতাকে কুঁৱলী কিয় কম্পিউটাৰ উপহাৰ দিছিল উত্তৰটো লিখিবলৈ চেষ্টা কৰিছোঁ নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ প্ৰথম হৈ উত্তীৰ্ণ হোৱাৰ লগতে তাই জ্ঞানৰ পৰিধি অসীমলৈ বিস্তাৰিত হ'বলৈ কম্পিউটাৰ উপহাৰ দিছিল নেক্সট ইণ্টাৰনেট কি হাজাৰ হাজাৰ বিভিন্ন প্ৰকাৰ আৰু আকাৰৰ নেটৱৰ্কৰ সমষ্টি হৈছে ইণ্টাৰনেট কুঁৱলীয়ে প্ৰথমে কালৈ ইমেইল কৰিছিল কুঁৱলীয়ে প্ৰথমে অন্তৰংগ বান্ধৱী চেৰণলৈ ইমেইল কৰিছিল নেক্সট পূজাৰ বন্ধত কুঁৱলীহঁতে ক'লৈ যোৱাৰ সিদ্ধান্ত লৈছিল পূজাৰ বন্ধত কুঁৱলীহঁতে দক্ষিণ ভাৰতৰ পিনে ফুৰিবলৈ যোৱাৰ সিদ্ধান্ত লৈছিল ভাইৰাছ কি ভাইৰাছ হৈছে এক ধ্বংসাত্মক অভিপ্ৰায়েৰে প্ৰস্তুত কৰা কম্পিউটাৰ প্ৰগ্ৰাম নেক্সট WWW বা ৱেব কি পৃথিৱীজুৰি সিঁচৰিত হৈ থকা লাখ লাখ কম্পিউটাৰত মজুত থকা পৰস্পৰ সংলগ্ন বিভিন্ন তথ্য পাতিৰ সামূহিক ভাণ্ডাৰ হৈছে ৱেব নেক্সট 3 নম্বৰ কুঁৱলীয়ে ইমেইলৰ জৰিয়তে বান্ধৱীসকলৰ পৰা কি কি কথা জানিব পাৰিলে কুঁৱলীয়ে ইমেইলৰ জৰিয়তে বান্ধৱীসকলৰ পৰা ভ্ৰমণৰ চাক্ষুষ অভিজ্ঞতা তথা ৰোমাঞ্চকৰ এক সোৱাদ লাভ কৰিলে ইণ্টাৰনেটৰ সহায়ত কুঁৱলীয়ে কি কি নতুন অভিজ্ঞতা আহৰণ কৰিলে ইণ্টাৰনেটৰ সহায়ত কুঁৱলীয়ে বিভিন্ন দেশৰ বাৰ্তা ভিডিঅ' কলিঙৰ সুবিধা আৰু বিজ্ঞানৰ বিভিন্ন পৰীক্ষা নিৰীক্ষা চিনেমা সুগায়কৰ মন পৰখা গীত খেলা ধূলাৰ নানা জ্ঞান আহৰণ কৰিলে নেক্সট 5 নম্বৰ ভাইৰাছে কম্পিউটাৰ এটাৰ কেনেদৰে বিজুতি ঘটাব পাৰে উত্তৰটো দিবলৈ চেষ্টা কৰিছোঁ ভাইৰাছে কম্পিউটাৰত থকা সুস্থ প্ৰগ্ৰেম বা ফাইলৰ লগত সংযুক্ত কৰি সেইবোৰ নষ্ট কৰিব পাৰে নেক্সট 6 নম্বৰ ইণ্টাৰনেটৰো মিঠা সুবিধাৰ লগতে তিতা অসুবিধাও আছে কথাষাৰ বক্তা কোন ইণ্টাৰনেটৰ সুবিধা আৰু অসুবিধাৰ বিষয়ে পাঠটোৰ আধাৰত বুজাই লিখা ইণ্টাৰনেটৰ মিঠা সুবিধাৰ লগতে তিতা অসুবিধাও আছে কথাষাৰ বক্তা সাবানা নামৰ এগৰাকী বাইদেউ সুবিধাসমূহ হৈছে মই পইণ্টত দিবলৈ চেষ্টা কৰিছোঁ ইণ্টাৰনেটৰ যোগেদি মানুহৰ কষ্ট আৰু শ্ৰম লাঘৱ হৈছে মানুহে কষ্ট বেছি কৰিব লগা হোৱা নাই মানুহে কাম বেছি কৰিব লগা হোৱা নাই শ্ৰমবিলাক লাঘৱ হৈছে নেক্সট 6 নম্বৰ দেশ বিদেশৰ লগতে বিভিন্ন ক্ষেত্ৰৰ জ্ঞানৰ পৰিধি বৃদ্ধি হৈছে আমি নিজৰ দেশখনৰ লগতে বিভিন্ন অন্যান্য কিছুমান দেশৰ বা বাতৰি খা খবৰবিলাক আমি পাওঁ গতিকে তেওঁলোকৰ কথা আমি জানিব পাৰোঁ সেইকাৰণে কৈছে যে বিভিন্ন ক্ষেত্ৰৰ জ্ঞানৰ পৰিধি বৃদ্ধি হৈছে সময় গতিশীল কৰিবলৈ মনোৰঞ্জনৰ আমেজ বুটলিবলৈ সহায়ক হৈছে আমি সময়বিলাক গতিশীল কৰিবলৈ কিছুমানে টাইম পাছ হিচাপে বিভিন্ন ধৰণৰ খেল খেলে বা বিভিন্ন ধৰণৰ মুভি চায় আমি এনেদৰে মনোৰঞ্জনৰ আমেজ বুটলিবলৈ আমি ইণ্টাৰনেট ব্যৱহাৰ কৰোঁ নেক্সট যোগাযোগৰ পৰিধি বাঢ়িছে ইণ্টাৰনেটৰ যোগেদি যোগাযোগৰ যি পৰিধি কমিউনিকেশ্যন সেই কমিউনিকেশ্যনটো বাঢ়িছে নেক্সট একতাৰ এনাজৰীডাল সবল হৈছে আমাৰ যিটো ইউনিটি যিটো এনাজৰী অৰ্থাৎ একতাৰ এনাজৰীডাল সবল হৈছে আমি ইজনে সিজনৰ খা খবৰ অনবৰতে ৰাখি থাকিব পাৰিছোঁ মৰম চেনেহবিলাক বাঢ়িছে সেইকাৰণে কোৱা হৈছে যে একতাৰ এনাজৰীডাল সবল হৈছে নেক্সট অসুবিধাসমূহ ছাত্ৰ ছাত্ৰী পঢ়া শুনাৰ প্ৰতি মনোযোগ কমি গৈছে যেতিয়া ছাত্ৰ ছাত্ৰীয়ে ইণ্টাৰনেট উপলব্ধ কৰিবলৈ বা ইণ্টাৰনেট চলাইছে তেতিয়া ছাত্ৰ ছাত্ৰী যিটো পঢ়া শুনাৰ প্ৰতি যিটো মনোযোগ ধাউতি সেইটো লাহে লাহে কমি আহিবলৈ ধৰিছে ঘৰুৱা কাম বনত হস্তক্ষেপ কৰাৰ প্ৰৱণতা কমি আহিছে ঘৰুৱা যিবিলাক কাম বন এই কামবিলাকত তেওঁলোকে কৰিব মন নকৰা হৈছে মানুহ এলেহুৱা হৈ আহিছে মানুহ যেতিয়া ইণ্টাৰনেটৰ ডিজিটেল এখন জগতলৈ প্ৰৱেশ কৰিছে মানুহ লাহে লাহে এলেহুৱা হৈ আহিছে যন্ত্ৰৰ দ্বাৰা কাম কৰিছে মানুহ কংগাল হৈ পৰিছে উৰা বাতৰি প্ৰচাৰ চলিছে বিভিন্ন ধৰণৰ ইণ্টাৰনেটৰ যোগেদি বিভিন্ন ধৰণৰ উৰা বাতৰিবিলাক প্ৰচাৰ হৈছে সমাজপ্ৰিয়তাৰ প্ৰতি উদাসীনতা ইণ্টাৰনেটৰ তিতা মিঠা গল্পটোৰ সাৰ্থকতা বিচাৰ কৰা উত্তৰটো দিবলৈ চেষ্টা কৰিছোঁ আজিৰ যুগ হৈছে গোলকীকৰণ তথা ডিজিটেল অৰ্থাৎ ইণ্টাৰনেটৰ যুগ ইণ্টাৰনেটৰ তিতা মিঠা গল্পটো নামকৰণৰ ক্ষেত্ৰত সাৰ্থক হৈছে কাৰণ পাঠটোত ইণ্টাৰনেট কি তাৰ তথ্যৰ লগতে ইণ্টাৰনেটৰ ভাল আৰু বেয়া দিশসমূহৰ বিষয়ে খুব সুন্দৰকৈ ফুটি উঠিছে পাঠটোত ইণ্টাৰনেটৰ বেয়া দিশসমূহতকৈ ভাল দিশসমূহক ছাত্ৰ ছাত্ৰীয়ে কেনেদৰে ব্যৱহাৰ কৰিব লাগে তাকে প্ৰকাশ কৰিব খুজিছে সেইফালৰ পৰা চাবলৈ গ'লে গল্পটো সাৰ্থক হৈছে
নেক্সট 8 নম্বৰ, ইণ্টাৰনেটৰ অত্যাধিক ব্যৱহাৰে ছাত্ৰ ছাত্ৰীৰ জীৱনত কেনে প্ৰভাৱ পেলাব পাৰে পাঠটোৰ আধাৰত বুজাই লিখা। ইণ্টাৰনেটৰ অত্যাধিক ব্যৱহাৰে ছাত্ৰ ছাত্ৰীৰ জীৱনত বহুতো নেতিবাচক প্ৰভাৱ পেলাব পাৰে। চৌপাশৰ পৰিৱেশলৈ ভ্ৰক্ষেপ নকৰা হ'ব পাৰে, পঢ়া শুনাৰ প্ৰতি মনোযোগ কমি আহিব, দায়িত্ব তথা কাম বনৰ প্ৰতি এলাহ ভাৱ পোষণ হ'ব, স্বাস্থ্যৰ ক্ষতি হ'ব পাৰে, অপৰাধ প্ৰৱণতাৰ দৰে কিছুমান ঋণাত্মক দিশৰ প্ৰতি ধাৱমান হ'ব পাৰে, সুস্থ সামাজিক আচৰণৰ অভাৱ হ'ব পাৰে। নেক্সট বাক্য রচনা করা, চিনাকি অচিনাকি। বাটত বহুতো চিনাকি অচিনাকি মানুহ লগ পোৱা হয়। অলিক সপোন, আকাশ চাং পতা অলিক সপোন, নাকে মুখে রামে স্কুললৈ যাবলৈ পলম হোৱাত নাকে মুখে ভাত গুজিলে। পরীক্ষা নিরীক্ষা, বিজ্ঞান সদায় পরীক্ষা নিরীক্ষার দ্বারা প্রতিষ্ঠিত হয়। অর্থ লিখা, অভিধান চাই, ক্ষতি মানে হানি বা লোকসান, বিজুতি মানে কাম করার অসুচলতা, গুণাগথা মানে পরীক্ষা নিরীক্ষা করে চা, উদাস মানে শূন্যতাবোধ, পঞ্জীভূত মানে থোপ খুব। আজি ভিডিওটা ইমানে, নেক্সট পুনের একটা ভিডিও লো আপনার লগ হ'ম।